नमस्कार प्रिय दर्शक विरतिर पिछत पुनर सकलके स्वागतम जानाइछो आमार आजिर खण्डर विषय होइसे इंग्रजी माध्यम बनाम अखमिया माध्यम आरो आमार खते संयुक्त होइ आसे आईआईटी गुवाहाटीर पा देबांग देबांग डॉक्टर देबांग नेउक देबांग मय आपुनर पर हुधिबो बिचारि नतुन जे शिक्षा नीति नतुन राष्ट्रीय शिक्षा नीति जे इतिमध्ये प्रयोज्य हबोले आरम्भ करिसे प्राय 10 बोसोर प्रयोज्य हबो अखम तथा समग्र भारतते शिक्षा नीति तथा कथा कोआ होइसे जे प्राथमिक आरो माध्यमिक पर्यायर शिक्षा हे अखमिया जदि दिया होय आयत्त শিশুসকলে কিশোর ভালকৈ করে অর্থাৎ বিজ্ঞানসম্মত সেই পদ্ধতি তার সমান্তরালকৈ কিন্তু উচ্চ বিজ্ঞানৰ শিক্ষাও মাতৃভাষাত দিয়ার এক পরিকল্পনা করা হয়েছে নতুন শিক্ষানীতিত যার পরিপ্রেক্ষিতত অসমতো বিশেষকৈ মেডিসিন আর ইঞ্জিনিয়ারিংৰ যে পাঠ্যক্রম সেই পাঠ্যক্রম অসমীয়াত প্রস্তুত করার দায়িত্ব ইতিমধ্যে দিয়া হয়েছে বিশেষজ্ঞক আপুনি ভাবেনে উচ্চ বিজ্ঞানৰ শিক্ষা ততাতৈয়াকৈ এনেকৈ অসমীয়া ভাষাত দিয়াটো যুক্তিসঙ্গত বা ই সম্ভব বুলি দেবাঙ্গ মই ভাবু যে আপনি ঠিকই কইছে ততাটো একে যদি করা হয় মই ভাবু সিমান এটা সফল হব বলি মই ভাবিব পৰা নাই কারণ এই কারণে কৈছো যে উচ্চ শিক্ষাত যদি কোনোবা এজন ধরক ভারতের অন্য ঠাইলৈ যায় বা বিদেশলৈ যায় মই যেটো আপোনাক এটা আগৰ প্ৰশ্ন এটা উত্তৰত কৈছিলোঁ যে মই যেতিয়া হাই স্কুলৰ পৰা কটন কলেজলৈ আহিছিলোঁ তেতিয়া মই এটা ট্ৰানজিচনৰ প্ৰয়োজন হৈছিল গতি সেই ট্ৰানজিচনটোৰ প্ৰয়োজন এইকাৰণেই হৈছিল যে মই বহুতো ইংৰাজী শব্দৰ লগত ফেমিলিয়াৰ নাছিলোঁ গতি যদি আমি উচ্চ শিক্ষা আমাৰ নিজৰ মাধ্যমত কৰোঁ অসমীয়া মাধ্যমত কৰোঁ আৰু সেইটো সম্পূৰ্ণ কৰাৰ পাছত যদি আমি তৎক্ষণাতভাৱে উচ্চ শিক্ষাৰ বাবে যাব বিচাৰোঁ মই ভাবোঁ সেইটো সিমান এটা সফল প্ৰচেষ্টা নহ'ব পৰা নাযাব মই প্ৰেক্টিকেল পইণ্ট অফ ভিউ মই ভিউ ফালৰ পৰা মই কথাটো কৈছোঁ কিন্তু যদি এনেকুৱা ধৰণে ধৰক পাঠ্যক্ৰমটো বনোৱা হয় যে যেতিয়া কোনো এজন শিক্ষাৰ্থীয়ে যেতিয়া পঢ়িব ছায়েন্সৰ কনচেপ্টেই হওক বা মেডিচিনৰ কনচেপ্টবিলাকেই হওক বা টাৰ্মছেই হওক তাৰ লগতে যাতে এটা সঠিকভাৱে এটা প্লেনিং এটা কৰি এনেদৰে পঢ়োৱা হয় যাতে তেওঁলোকে দুইটা ইংৰাজী আৰু অসমীয়া সমানে আয়ত্ব কৰিব পাৰে আৰু যাতে এনেকৈ ধৰণে প্ৰস্তুত কৰা হয় যাতে এনেকুৱা নহয় যাতে অসমীয়া পঢ়াৰ পাছত তেওঁলোকে এটা সেই ট্ৰানজিশ্যন টাইমটো যিটো এটা চেঞ্জ হ'বৰ কাৰণে মুভ কৰিবৰ কাৰণে যিটো টাইমৰ প্ৰয়োজন হয় সেইটো যাতে এবছৰ বা দুবছৰ নহয় যদি সেইটো আমি হয়তো তিনিমাহ কৰিব পাৰোঁ তেন্তে হয়তো হয়তো সম্ভৱ হৈ পৰিব কিন্তু তাৰ কাৰণেও মই ভাবোঁ এই ট্ৰানজিশ্যনটোৰ কাৰণেও এটা পৰিকল্পনা কৰাৰ প্ৰয়োজন আছে পৰিকল্পনা কেনেকুৱা হ'ব পাৰে উদাহৰণস্বৰূপে স্কুলৰ যিবোৰ কিতাপ সেই কিতাপবোৰত বিজ্ঞানৰ যিবোৰ টাৰ্ম বা শব্দ থাকে অসমীয়াত লিখা হয় অসমীয়া মাধ্যমত তাৰ ছাইডত ব্ৰেকেটত ইংৰাজীটো লিখি দিব পৰা যায় বা তেনেকুৱা প্ৰেক্টিচ চাগে কৰা হয় মই গম নাপাওঁ তেনেকুৱা ধৰণে কৰিব পৰা যায় নহয় জানো সেইধৰণে কৰিব পৰা যায় আৰু মই ভাবোঁ ধৰক মই এটা এক্সাম্পল দিছোঁ এটা উদাহৰণ দিছোঁ যদি ধৰক মই ছায়েন্সৰ বিজ্ঞানৰ এটা কনচেপ্ট এটা পঢ়ি আছোঁ সেই কনচেপ্টটোৰ মই যেতিয়া পঢ়োঁ তাৰ লগত কিছুমান আনুষংগিক কনচেপ্টৰ প্ৰয়োজন হয় যাতে মই সেই পাৰ্টিকুলাৰ কনচেপ্টটো সেই ভালকৈ বুজি পাওঁ কিন্তু তাৰ কাৰণে হয়তো মই এখন জাৰ্নেল পঢ়িব লগা হ'ল কিন্তু সেইখন জাৰ্নেলটো অসমীয়াত নাই ইংৰাজীত আছে সেই চিটুৱেশ্যনটোত কেনেকৈ এজন শিক্ষাৰ্থীয়ে তাৰ লগত তেনেধৰণৰ এটা চিটুৱেশ্যনত ডিল কৰিব সেইটো আই থিংক সেই বস্তুটো আমি চাব লাগিব যেতিয়া পৰিক্ৰমাটো কৰা হয় গুৰুত্ব সহকাৰে আৰু আৰু যিবোৰ পিয়াৰ ৰিভিউ জাৰ্নেল য'ত গৱেষণা পত্ৰসমূহ প্ৰকাশ হয় সেই পিয়াৰ ৰিভিউ জাৰ্নেলবোৰতো অসমীয়া ভাষাত নাই হয় ইংৰাজীতে সেই ধৰণৰ জাৰ্নেলসমূহ আছে যিসমূহত পিয়াৰ ৰিভিউ নহয় জানো সেই বিষয়টো ভালদৰে চালি জাৰি চোৱাটো প্ৰয়োজন আছে কাৰণ আমি অসমীয়াত পঢ়াব লাগে বুলিয়েই পঢ়ালে নহ'ব কাৰণ অসমীয়া ভাষাটো আমি হয় এটা ফৰ্চফুলি এটা আমি মানুহৰ মাজত দিব নোৱাৰোঁ কাৰণ আমি এজন অসমীয়া হিচাপে গৌৰৱ কৰোঁ আৰু সেইকাৰণে আমি অসমীয়া ভাষাটো পঢ়িব বিচাৰোঁ সেইদৰে এটা সেইধৰণৰ এটা মনোভাৱ লৈহে আমি আগুৱাব লাগিব বৰ ঠিক কথা কৈছে ডক্টৰ নেওগে অসমীয়া ভাষাটোক আমি ভাল পাওঁ কাৰণে অসমীয়া ভাষাটো পঢ়োঁ মানে এনেকুৱা কৰিব নোৱাৰি নেকি যে যতদূৰ সম্ভৱ যিবোৰ পিয়াৰ ৰিভিউ জাৰ্নেল বা ইণ্টাৰনেশ্যনেল জাৰ্নেলত যিবোৰ প্ৰকাশিত হয় বিজ্ঞান বিষয়ক যিবোৰ গৱেষণা পত্ৰ সেইবোৰক যদি পৰ্যায়ক্ৰমে বা চিষ্টেমেটিকেলি যদি সেইবোৰক অসমীয়ালৈ অনুবাদ কৰাব তাৰ চাহিদা থাকিব লাগিব নহয় জানো তাৰ চাহিদা থাকিব লাগিব কিমান প্ৰয়োজন কিমান প্ৰয়োজন তাতে মই এটা কথা যোগ কৰিব বিচাৰিম সেইটো খুব ইণ্টাৰেষ্টিং কথা এটা তেখেতে কৈছে আচলতে মই যেনিবা পঢ়িলোঁ অসমীয়াত আৰু মই যদি মই নিজে কলা শাখাৰ আছিলোঁ যদি সেইটো উদাহৰণেই দিওঁ
মানে কথাটো এনেকুৱা হয় যে আপুনি অসমীয়াত পলিটিকেল সায়েন্স, ৰাজনীতি বিজ্ঞান, অসমীয়াত প্ৰীতত্ব, অসমীয়াত সমাজবিদ্যা শিকাটো খুব এটা ভাল কথা, এইটোক আমি আগুৱাই দিব লাগে। কিন্তু এক্সেক্ট যিটো উদাহৰণ দিছে যে যদি কনফাৰেন্সত আপুনি যায়, আপুনি যদি এখন ডাঙৰ আলোচনা চক্ৰত যায়, আপোনাৰ কিন্তু অসমীয়া মাধ্যমত সেইখিনি পঢ়াওঁতে এইটো প্লেনিঙো থাকিব লাগিব। এক্সেক্ট তেখেতৰ কথাটোৱে মই ধাৰ কৰি পেলাই কৈছোঁ, সেই প্লেনিংটো থাকিব লাগিব যাতে সেই গৱেষকগৰাকীয়ে কিন্তু দিল্লীত সেইখন কনফাৰেন্স কৰিবলৈ বা আমেৰিকাত সেইখন কনফাৰেন্স কৰিবলৈ দিগদাৰি নাপায়। তেখেতৰ গৱেষণা পত্ৰখনৰ মূল ভাষা যেনিবা অসমীয়াই হওক, আৰু সেইটো খুব ভাল কথা হ'ব, অসমীয়া জাতিৰ প্ৰতি এক ডাঙৰ কণ্ট্ৰিবিউচন হ'ব, কিন্তু তেখেতে সেইটো যাতে তেখেতৰ কাৰণে লিমিটিং হৈ নাযায়। আজিকালি আমাৰ গোটেই পৃথিৱীখন ক'ভিডত যদি কিবা এটা ভাল কাম হৈছে, গোটেই আলোচনাখিনি জুম বা গুগল মিটত আহি যায়। জুমত যদি বিভিন্ন দেশৰ আলোচক থাকেই, তাত কিন্তু আমি সেই চিষ্টেমটো গঢ়ি তুলিব পাৰিব লাগিব। অসমৰ সেই ৰাজনীতি বিজ্ঞানৰ মানুহগৰাকীয়ে বা সেই যিকোনো বিজ্ঞানৰ মানুহগৰাকীয়ে সেই নিজৰ মতামতখিনি সম্পূৰ্ণৰূপে দাঙি ধৰিব পাৰিব লাগিব। গতিকে সেই যিটো হাকৌ বা লগে লগে এক দ্বিভাষিক ফ্লুয়েন্সি আনাৰ যিটো কাম, সেইটোও কিন্তু একেলগে আপুনি হাকুৰ কথা কৈছে আৰু মই যি বুজিলোঁ আপোনালোকৰ আপোনালোকৰ মতামতবোৰৰ পৰা দ্বিভাষী বাইলিংগুৱেল হ'ব লাগিব। এতিয়া আপুনি অশোক বিশ্ববিদ্যালয়ত আপুনি ইংৰাজী শিক্ষাৰ প্ৰাধ্যাপক, আপোনালোকৰ আপুনি কৈছিলে আপোনালোকৰ তেনেধৰণে কোৰ্চ আছে, পাঠ্যক্ৰম আছে ব্ৰিজৰ, সেই পাঠ্যক্ৰম কি আৰু তেনেধৰণৰ পাঠ্যক্ৰম আমি ইয়াতো আমাৰ যিকেইখন বিশ্ববিদ্যালয় আছে ইয়াতো আমি প্ৰযোজ্য কৰিব পাৰোঁ? একেবাৰে পাৰোঁ। মই আপোনাক আৰু দৰ্শকক খুব চমুকৈ আমাৰ প্ৰগ্ৰেমটোৰ কথা কওঁ, কাৰণ এই প্ৰগ্ৰেমটো মই ভাবোঁ এক মডেল হিচাপে ব্যৱহাৰ কৰিব পাৰি। অশোকা ইউনিভাৰ্চিটিত কি হয়, মানে খোলাখুলিকৈ ক'ব গ'লে তাত যিখিনি ল'ৰা ছোৱালী আহে, খুব বেছি ইংৰাজী মাধ্যমত পঢ়া শুনা কৰা ল'ৰা ছোৱালী, উচ্চ মধ্যবিত্তীয় পৰিয়ালৰ ল'ৰা ছোৱালী আহে। কিন্তু তাত কিছুসংখ্যক ল'ৰা ছোৱালী আহে ফুল স্কলাৰশ্বিপ লৈ পেলাই, যিহেতু ব্যক্তিগত বিশ্ববিদ্যালয়, গতিকে তেওঁলোক ফুল স্কলাৰশ্বিপ লৈ আহে বিভিন্ন গাঁও ভূঁই স্কুলৰ পৰা। খুব পঢ়া শুনাত খুবেই চোকা, কিন্তু নিজৰ নিজৰ মাধ্যমৰ পৰা আহে। ধৰক হিন্দী ভাষাত তেওঁলোক কয় বা তেওঁলোক তামিল কয়, মালায়ালাম কয়, অসমৰো কিছুমান আছে। তেতিয়া কি হয়, এই যিটো আমি সমস্যা বা চেলেঞ্জ প্ৰত্যাহ্বানৰ কথা কৈ আছোঁ, অশোকাত যেতিয়া জইন কৰিব, যিহেতু ইমান এখন এনেকুৱা এখন বিশ্ববিদ্যালয় য'ত দিন ৰাত কাম কৰোৱায়, আৰুণী কাশ্যপ অশোকাত অধ্যাপক আছিলে এটা সময়ত, দিন ৰাত কাম কৰোৱাই ল'ৰা ছোৱালীক খুব ভাল একাডেমিক প্ৰডিউচাৰ্ছ বুলি যাক কয়, দিনক দিনে লিখি উলিয়াব লাগে, প্ৰেজেণ্টেশ্যন দিব লাগে, এই ভাৰ্নাকুলাৰ মিডিয়ামৰ আটাইখিনিয়ে দিব লাগিব। ধৰক ক্লাছত 100 ল'ৰা ছোৱালী আছে, আটাইখিনিয়ে সেইখিনি প্ৰেজেণ্টেশ্যন দিব লাগিব বা তেনেকুৱা পেপাৰ লিখি উলিয়াব লাগিব প্ৰথম ষান্মাসিকৰ পৰাই। এতিয়া সেইটো কেনেকৈ কৰা যায়, গতিকে সেইটো কৰাৰ কাৰণে আমি প্ৰায় এমাহমানৰ এটা একাডেমিক ব্ৰিজ প্ৰগ্ৰেম কৰোঁ, যিটো এক হাকৌ পাঠ্যক্ৰম বুলি ধৰক ক'ব পাৰি, য'ত আমি দেৱাংগ যিটো ট্ৰেন্সফিউজন বুলি কৈছে, একজেক্টলি, যে এতিয়া যে ল'ৰা ছোৱালীখিনি ধৰক এমাহ বা ডেৰমাহ পিছৰ পৰা একেলগে আন ল'ৰা ছোৱালীৰ লগত বহিব লাগিব, লিখা মেলা কৰিব লাগিব, সেই একেই ধৰণৰ পেপাৰ প্ৰডিউচ কৰিব লাগিব, গতিকে সেইকাৰণে সেইটো মানে মনত ৰাখি পেলাই আমি এখন চিলেবাছ বনোৱা যায়। আৰু প্ৰত্যেক বছৰ অলপ সলনি হয়, কাৰণ ল'ৰা ছোৱালীৰ প্ৰফিচিয়েঞ্চি লেভেলটোও ধৰক সলনি হ'ব। আৰু এনেকুৱা 3 সপ্তাহ, 4 সপ্তাহ, 5 সপ্তাহৰ প্ৰগ্ৰেম এটা বনোৱা যায়, যাতে সেইখিনি কৰি পেলাই অন্ততঃ ল'ৰা ছোৱালীখিনি কিছু পৰিমাণে, সম্পূৰ্ণৰূপে নহ'লেও, কাৰণ এওঁলোকে ধৰক 15 বছৰত যিখিনি ইংৰাজী শিকিছে সেইটো আমি 15 দিনত বা 4 সপ্তাহত শিকাই দিব নোৱাৰোঁ, কিন্তু তেওঁলোকক এক সাজু কৰি তোলা হয় যাতে আন এটা ফাউণ্ডেশ্যন কোৰ্চত বহি পেলাই তেওঁলোকে অন্ততঃ বুজি পায়, কিছু পৰিমাণে লিখিব পাৰে, আৰু সহায় কৰিবৰ কাৰণে আমিও পিছত থাকোঁ। ধৰক যিটো ৰাইটিং চেণ্টাৰ, সেই ৰাইটিং চেণ্টাৰ লিখন কেন্দ্ৰ, তাত ল'ৰা বা ছোৱালীগৰাকী যিকোনো সময়ত দিনটোৰ আহি পেলাই ক'ব পাৰে যে মোৰ ইংৰাজীটো ঠিক হৈছেনে বা মই ভালকৈ লিখিব পাৰিছোঁনে। গতিকে এই যিটো ব্ৰিজ প্ৰগ্ৰেম মডেল বা তাৰ পিছত দৈনন্দিনভাৱে সহায় কৰা যিটো মডেল, এইটো যদি আনি দিব পৰা যায় সেইটো এটা গুৰুত্বপূৰ্ণ। কিন্তু ইয়াতে এটা বৰ সামাজিক প্ৰশ্ন মই অসমত দেখা পাইছোঁ, দুয়োকে সুধিছোঁ, এই যে উচ্চ মধ্যবিত্ত আৰু নিম্ন মধ্যবিত্ত শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল যদি একেখন স্কুললৈ যায়, এই নিম্ন মধ্যবিত্ত শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল হীনমান্যতাত ভোগে, সেই ধৰণৰ ব্ৰিজিং কোৰ্চ বা তেওঁলোকক ইণ্টিগ্ৰেট কৰাৰ প্ৰগ্ৰেম কিন্তু ইয়াত নাই। আৰু তাৰ কাৰণেই কেতিয়াবা নিম্ন মধ্যবিত্ত শ্ৰেণীৰ মানুহখিনিয়ে নিজৰ গাঁঠিৰ ধন ভাঙি ভাল এখন স্কুলত, য'ত বেছি ভাল মানে কি আৰু, ভালৰ ডেফিনেশ্যন য'ত এডমিশ্যন ফিজ বেছি, তালৈ পঠিয়ায়। গতিকে এই ধৰণৰ এই গোটেই এই যি এইটো আমাৰ সমাজৰ যিটো প্ৰচলিত ধাৰা, এই ধাৰাটো আঁতৰাবলৈ তেনেধৰণৰ ব্ৰিজিং কোৰ্চ আমাৰ ইয়াতো কৰিব পৰা যায়, নিশ্চয় কৰিব পৰা যায়। যিটোক ধৰক আমি যদি মই ইংৰাজীতে কওঁ, চেন্সিটাইজেশ্যন প্ৰজেক্ট নাম দিব পাৰিম, য'ত ধৰক অকল নিম্ন মধ্যবিত্ত নহয়, মেইনলি সেইটোত উচ্চ মধ্যবিত্তখিনিৰো এক চেন্সিটাইজেশ্যন হ'ব লাগিব, যে কেনেকৈ ব্যৱহাৰ কৰা উচিত, কেনেকৈ আলোচনা কৰা উচিত, কেনেকৈ
শ্রেণী বৈষম্যটো আঁতৰ কৰে যিটো মেইনলি আমি কথা পাতিছোঁ অন্ততঃ ক্লাছৰুমৰ ভিতৰত সমাজৰ ভিতৰত শ্ৰেণী বৈষম্য এদিনত আঁতৰি নগ'লেও ক্লাছৰ ভিতৰত হয়তো অলপ উজু যদি তেনেকে পাঠ্যক্ৰম বা পেডাগজিটো ভবা যায় আৰু সেইটো কৰাৰ নিশ্চয় থল আছে অসমতো কৰাৰ থল আছে খুব ডাঙৰ টেকনলজি নালাগে একো নালাগে অলপ প্লেনিং লাগে বিৰতি ল'বলৈ স্তুতি আপোনাক এবাৰ এইটো খণ্ডত সোধান হ'ল পিছৰটো খণ্ডত আপোনাৰ ওচৰলৈ আহিম আপোনাৰ পৰা দুটা কথা জানিব বিচাৰিম বিৰতিৰ কথা এটা বিৰতি ল'ব লাগিব বিৰতিৰ পিছত পুনৰ আমি এই যি আলোচনা আগুৱাই লৈ যাম এতিয়া বিশ্বই জানে স্ট্রং মানে মাইভান স্টিল নির্মাণৰ মানদণ্ড